নমস্কাৰ বন্ধুসকল, মই বিতুৰাজ গগৈ, আপোনালোকৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আৰু আজি কত ওলাই যাম, কি কথা, একো মানে প্লেনিং নাই। তো যাম এফালে, লগত আৰু দুজন যাব। তো কোন কোন যে আপোনালোকক আগত দেখাই আছো, তো এতিয়া ওলাই যাওঁ ফটাফট। অ' ছৰি, ছিট বেল্টডাল কি গৈছিলে, ছিট বেল্টডাল মাৰি লওঁ। ছিট বেল্টডাল নহ'লে মানে বহুত দিগদাৰ হৈ যায়, মাৰি ল'ব লাগে। আৰু আপোনালোকে সকলোৱে মাৰি ল'ব ছিট বেল্টডাল। তো ইপিনে আমাৰ আইতা মানে মই য'ত যাওঁ মানে গেট খুলি দিয়ে, আকৌ আহিলেও গেট খুলি দিয়ে, বাই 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 বাই। তো এতিয়া ঘৰৰ পৰা ওলাই আহিলোঁ। তো মেইন তিনিআলি পাইছোঁহি আমাৰ, আৰু মই মোৰ লগত কোন যাব মানে তেওঁক এটা ফোন কৰি লওঁ। তো আগত ক'ত হা, তুমি ব্লগত আহি আছা, তোমাৰ মাতটো আমাৰ অডিয়েঞ্চে শুনি আছে। দানা খাই আছা নেকি, কেতিয়া ওলাইবা? বৰ্তমান আহি পালোহি আমাৰ এয়া চাৰিআলি, ডিমৌ চাৰিআলি। আৰু আমি এতিয়া সোঁহাতে যাম, এইপিনে গ'লে পাব আপুনি ডিব্ৰুগড় তিনিচুকীয়া, আৰু এইপিনে পাব আপোনালোকে শিৱসাগৰ। তো প্ৰায় মানে গুৱাহাটী য'ত যায় আৰু মানে। তো গাইজ, আমি এতিয়া আহিলোঁ, তো বাবুদাক ল'লোঁ। তো এতিয়া মানে আমি তেলটো ভৰাই লওঁ, গাড়ীখনত তেল একেবাৰে নাই মানে, পূৰা ডিপ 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 মাৰি আছে। গাইজ মানে তেলটো ভৰাই লওঁ, এই আমাৰ পাগল প্ৰেমিক। তো মানে এতিয়া আমাৰ এই হাৰামখোৰকেইটাক লৈ ল'লোঁ, এইপিনে চাৰিটা আৰু এইপিনে এটা পাঁচটা, মই সেইটো ছটা হৈ গ'লোঁ, হয় অকলে দুটা। আৰু এতিয়া আমি যাম, ক'ত যাম আগত আপোনালোকক কৈ আছোঁ, মানে এনেকুৱা এডোখৰ জেগাত গৈ আছোঁ মানে গৈ নোপোৱা ঠাই মানে গৈছোঁ আগত। তো মানে আপোনালোকক ভিডিঅ'ত দেখাই দিম বুলি মানে যাওঁ এতিয়া। আমি মানে পানী দিহিং যাম, এইফালে যাই পানী দিহিং পক্ষী অভয়াৰণ্য। তো বেলিটো পৰি গ'ল, সোনকালে যাওঁ, কি কি দেখাব পাৰোঁ চাই থাকক। আহক আমি ফাইনেলি আহি পালোহি পানী দিহিং পক্ষী অভয়াৰণ্য। এইফালে পুৰা দেখিছে বহুত দূৰ দূৰলৈকে, একো দেখা পোৱা নাযায়। আৰু এইপিনে গাড়ীখন ৰখাই ল'লোঁ। তো আৰু এইফালে ইহঁতিকেইটা গৈছে, এইফালে আমাৰ কৃষ্ণ, তাৰপিছত এইপিনে আমাৰ পৰ লাষ্ট কৰিছে সিহঁতি কেমেৰাৰ আগত আহিবলৈ, আৰু এটা আমাৰ পাগল প্ৰেমিক। এটা সুন্দৰ গধূলি সন্ধিয়া সময় পানী দিহিঙৰ মাজত, আৰু এইপিনে এখন দলং নতুনকৈ বনাইছে, বেছিদিন হোৱা নাই দলংখন বনোৱা, এতিয়ালৈকে এইবিলাক মুকলি কৰাই নাই। তো আগতে এনেকুৱা আছিলে, চক মই স্ক্ৰীণত লগাই দিছোঁ এখন দলঙৰ ফটো। তো মানে আগতে এনেকুৱা আছিলে আৰু এতিয়া এনেকুৱা হৈ গ'ল। তো মানে বনাই দিলে, আৰু এইপিনে বস্তু এটা দেখিছোঁ মই আপোনাক দেখাই, মাছ শুকুৱাই আছে, পুঠি মাছ শুকুৱাইছে, সেইবিলাক পুঠি মাছ কিবা কিবি মাছ আছে, মাছ শুকুৱাইছে। এতিয়া মানে ইয়াত ঠাণ্ডা দিন হয় ন, তেতিয়া মানে বহুত দূৰৰ পৰা মানে বহুত নেদেখা নেদেখা চৰাই আহে, মানে বাহিৰৰ পৰিভ্ৰমী চৰাই আহে, আৰু মানে এটা সুন্দৰ পৰিৱেশ চব চব মই দেখা দিছোঁ। মই জনাত এখন ডিমৌ নদী এইপিনৰ পৰা আহিছে, মানে এইফালৰ পৰা আপোনাৰ ফালৰ পৰা আহিছে, মই জনাত এখন ডিমৌ নদী হয়। আৰু গাইজ আপোনালোকে ভিডিঅ'টো দেখিলে, এয়াই আছে পানী দিহিং পক্ষী অভয়াৰণ্য। তো মানে গধূলি হৈ গ'ল ন, তো মানে শ্বৰ্ট কিনা ইমান ভাল নাহিব পাৰে। আৰু এইপিনে ডাইহাট আহিছে, নেক্সট আজি গাড়ী লগত আছে লতাছ দা,
আৰু আমি গৈ আছো বৰ্তমান ডিমো কলেজ মোৰ এডমিশ্যন আছে মানে আজি তো আজি দিনটো কি কি হয় কি কি দেখাব পাৰো চাই থাকক তো দেৰি নকৰি বলক ভিডিঅটো আৰম্ভ কৰো তো গাইজ আমি গাইজ আমি ডিমো চাই আহিছো কলেজলৈকে যাওঁ কলেজত কি অৱস্থা আছে এখন হৈছে মোৰ নতুন কলেজ আজি ইয়াতে এডমিশ্যন হ'ব ধুনীয়া পৰিৱেশ এডমিশ্যন লৈ আহি গ'লো এডমিশ্যন হৈ গ'ল মোৰ ডিমৌ কলেজত ছ'চিয়লজি ডিপাৰ্টমেণ্টত আৰু এতিয়া আমি গৈ আছোঁ শিৱসাগৰ এইপিনে লগত আছে আমাৰ দাদা আৰু এইপিনে আমাৰ মাতাচী আৰু ফাদাৰ আৰু আমি এতিয়া শিৱসাগৰ গৈ আছোঁ বস্তু এটা আনিবলৈ তো কি আনিম আপোনালোকক দেখা কৰি থাকিম আগলৈকে চাই থাকিম এতিয়া আহি পালোঁ শিৱসাগৰ এইপিনে আমাৰ ষ্টেচন চাৰিআলি আমাৰ পংকজ দা ড্ৰাইভিং তাৰপিছত এতিয়া আমি যাম চিধা আমি এতিয়া আহি পালোঁহি শিৱসাগৰ টাউন এইফালে গাড়ী লগাই দিলোঁ আৰু আমি এইফালে যাম এইফালে তো কি ল'ব আহিছোঁ আপোনালোকে এতিয়ালৈকে গম পোৱা নাই তো কৈ আছোঁ আপোনালোকক ইয়াত পাৰ্কিঙৰ নামত 20 টকা এইফালে শিৱসাগৰ পাৰ্কিং ফিজ এইবিলাক টাইম টেবিল লিখি থাকিব মিলে তাকেতো তো কাইজ আমি এতিয়া গৈ আছোঁ পাৰ্কিঙত 20 টকা দি দিলোঁ এয়া কথা ক'ত যোৱা ক'ত যোৱা আমি ক'ত যাম এতিয়া ছাছপেঞ্চ হৈ আছে ন ছাছপেঞ্চ হৈ আছে মানে এতিয়া আমি গৈ আছোঁ আজি যে বস্তু ল'বলৈ আহিছা মনটো কেনেকুৱা এতিয়ালৈকে কিনিম কোনো গমেই পোৱা নাই নাই এতিয়া নক'বা এতিয়া নক'বা পাছত পাছত আজি মা মন খোজ ইয়াত আহিছোঁ তো ইয়াৰ পৰা লৈ যাম কিনিম আপোনালোকে এতিয়ালৈকে গমেই পোৱা নাই প্ৰাইজ মানে আমি নিবলৈ অহা বস্তুটো হৈছে এইটো ছেমছাঙৰ AC আৰু যিহেতু AC ল'লোঁ আৰু এতিয়া পে'মেণ্ট কৰিব লাগিব ইয়াৰ দাদাই আৰু দেউতাই পে'মেণ্ট কৰিলে আৰু এইপিনে বিল দিলে দোকানীজনে আৰু বিল লৈ আমি ঘৰলৈ উভতিলোঁ তো আজি মানে আমাৰ ন ভুই ইয়াত দেখিছে ৰুই আছে মানে ছাৰে হাল বাই আছে এতিয়া ৰোৱনি উঠি আহিলে চাহ খাবলৈ মই ডিমৰ পৰা জেলেপি আনি চাহ খুৱাইছোঁ সিহঁতক স্পেচিয়েল কাৰাক চাই কুকাৰত বনাই চাহ খুৱাইছোঁ কেনেকুৱা লাগিছে আজি ৰুই কেনে কেনেকুৱা লাগিছে বতৰ ভাল পাইছে এই ৰুই কেনেকুৱা লাগিছে বুজা লাগিছে দুখন দুখন জেলেপি মাৰি দিলি আৰু সেইজন ৰান্ধনি ৰান্ধনি সেইজন এই ৰান্ধনি তোমাৰ হেৰি পৰিছে কি কয় ব্লেম পৰিছে চাহটো ঠিক নহ'ল কৈছে চাহটো ঠিক নহ'ল কৈছে এতিয়া চাহ খাব আৰু এডৰা আছে ৰুবলৈ অলপ দেৰি পাছতে আমি লোৱা AC ফিটিং কৰিবৰ কাৰণে কোম্পানীৰ পৰা দাদাকেইজন আহিল ফিটিং হৈ আছে বাহিৰৰ মেচিনটো এইফালে মেচিনটো দি দিছে এনেকৈ কৰি ওৱা যাব ফাইনেলি AC লগোৱা কাম হৈ গ'ল সেইটো ভিতৰৰ মেচিনটো তাত দি থৈছোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে থকা ঘণ্টা বাটনটো টিপি দিব টিল দেন টাটা বাই বাই